জনতা ভবনত লাজ লগা ঘটনা, গৃহ বিভাগৰ কাৰ্যালয়ত জঘন্য কাণ্ড, চৰকাৰী মহিলা কৰ্মচাৰীৰ গাত হাত দিলে আৰক্ষী বিষয়াই, অসম চৰকাৰৰ হৃদপিণ্ড স্বৰূপ এইটো জনতা ভৱনৰ এটা কোঠাত ঘটিল যৌন নিৰ্যাতনৰ ঘটনা। পুৱাৰ পৰা নিশালৈ চৰকাৰী কৰ্মচাৰীৰে জীপাল হৈ থকা জনতা ভৱনত এই খবৰ বিয়পি পৰাত হাহাকাৰ লাগিল চৰকাৰী বিষয়া কৰ্মচাৰীৰ মাজত। অসম চৰকাৰৰ হৃদপিণ্ড জনতা ভৱনত সেই জঘন্য ঘটনাটো সংঘটিত হৈছে। এগৰাকী মহিলাক শ্লীলতা হানিৰ চেষ্টা চলোৱা হৈছে। কেৱল এদিন দুদিন নহয়, বহু দিনৰ পৰা এগৰাকী চৰকাৰী বিষয়া, শীৰ্ষ পৰ্যায়ৰ বিষয়াৰ কামনাৰ বলি হ'বলগীয়া ধৰণৰ এক প্ৰকাৰ পৰিৱেশ সৃষ্টি হৈছিল। মই এই মুহূৰ্তত জনতা ভৱনৰ সন্মুখভাগত উপস্থিত আছোঁ আৰু যিটো বিশ্বস্ত আৰক্ষীৰ সূত্ৰৰ পৰা আমি সেই খবৰ লাভ কৰিছোঁ, দীৰ্ঘ সময় ধৰি শ্লীলতা হানিৰ সন্মুখীন হৈ অহা মহিলাগৰাকীয়ে অৱশেষত উপায়হীন হৈ আৰক্ষীৰ কাষ চাপিছে ন্যায় বিচাৰি। গৃহ বিভাগৰ লাজ লগা ঘটনা পালেগৈ দিশপুৰ থানা। ভুক্তভোগী মহিলা কৰ্মচাৰীৰ এজাহাৰত লাজ লগা বৰ্ণনা। ঘটনাত অভিযুক্ত আৰক্ষী বিষয়া শ্যাম মহন্ত। হয়, এইটো জনতা ভৱনৰেই ব্লক বিৰ দ্বিতীয় মহলাত বুধবাৰে দুপৰীয়া ঘটিছিল ঘটনাটো। পিছে ভুক্তভোগী মহিলাৰ লগত এটা নিৰ্লজ্জ কাণ্ডৰ মূল অভিযুক্তৰ কেমেৰাৰ সন্মুখত বিস্ফোৰণ। বুধবাৰে কি ঘটিছিল জনতা ভৱনত? মই গৈছিলোঁ, মই ছাৰক লগ কৰিব লাগিছিলোঁ, তাই তেতিয়া অকলে আছিলে। তাতে মই তাৰমানে আগতে অলপ দিনৰ আগতে তাইলৈ ফোন কৰিছিলোঁ, তাই একমাহ ডেৰমাহৰ আগত। তাই ফোনটো নধৰিলে, কল বেকো নকৰিলে। সেই কথাখিনিকে মই অলপ ক'লোঁ আৰু, বেয়াকে তই ইমান তোৰ হেৰি হ'ল নে ফোনটো কৰিলোঁ, ফোন নধৰ। তাৰপিছত আহিব টাইমত তোৰ কি ফোন ধৰিবি, ফোনটো কৰিলে ফোন ধৰিবি, এনেকৈ মই হাতত গাত ধৰিলোঁ। তাৰমানে গাত আপুনি টাচ কৰিছোঁ? টাচ কৰিছোঁ, কৰিছোঁ। তাৰপিছত তাই সেইটোকে চেলু ল'লে আৰু আগৰ কথা। জনতা ভৱন কাণ্ডৰ অভিযুক্তৰ বিস্ফোৰণ। কেছ দি দিলে। তাৰ লগতে থকা আৰু ৰাজীৱ দত্ত বুলি ল'ৰা এটা, সেই মোক ক'লে, মহন্ত তাই এনেকুৱা ধৰণৰ কৈছে, কি হৈছে? মই বোলো কি তাই এইটোতে ইমান হেৰি হ'লনে? ঠিক আছে, মই গৈ আছোঁ। গৈ মই ক'লোগৈ, তই এইবোৰ ধৰি মেলি নাথাকি নাথাকিবি বোলো, কিয় এনেকৈ কৰিছে ইমান বেছিকৈ? লাষ্ট যোগাযোগ হৈছে আপোনাৰ? পিছত মই তাইক কৈ আহিছোঁ, নাই নাই মই আপোনাৰ এই আমুক কৰিম, তামুক কৰিম, মই কি কৰিম ঠিক নাই, মই ৰঞ্জন দৈমাৰ এই ভতিজাৰ লগত বিয়া হৈছোঁ, মই আমুক, তোমাৰ এনেকুৱা ধৰণৰ ক'লো। নিৰ্লজ্জ কাণ্ডত কোন সঁচা কোন মিছা? তেওঁৰ ভাষ্য শুনাইছোঁ, সমগ্ৰ ঘটনা আৰক্ষীয়ে চালি জাৰি চাব, তেওঁৰ বিৰুদ্ধে কি ব্যৱস্থা গ্ৰহণ কৰে, সমগ্ৰ ঘটনাটো আপোচ নামলৈ উভতি আহে, সেয়া নিশ্চয় সময়ত স্পষ্ট হৈ পৰিব। ইতিমধ্যে ঘটনাক লৈ দিশপুৰ আৰক্ষী থানাত ৰুজু হৈছে 105/2024 নম্বৰৰ এক গোচৰ। একমাত্ৰ নিউজ 18 অসম নৰ্থ ইষ্টৰ কেমেৰাৰ সন্মুখত ধৰা দিয়া অভিযুক্ত আৰক্ষী বিষয়া শ্যাম মহন্তৰ বিস্ফোৰণৰ পিছত কেনেদৰে ঘটনাৰ তদন্ত আগবাঢ়ে সেয়া লক্ষণীয় হ'ব। গুৱাহাটীৰ পৰা দীপাংকৰ দাস, নিউজ 18 অসম নৰ্থ ইষ্ট। জনতা ভৱনত লাজ লগা ঘটনা, গৃহ বিভাগৰ কাৰ্যালয়ত জঘন্য কাণ্ড, চৰকাৰী মহিলা কৰ্মচাৰীৰ গাত হাত দিলে আৰক্ষী বিষয়াই, অসম চৰকাৰৰ হৃদপিণ্ড স্বৰূপ এইটো জনতা ভৱনৰ এটা কোঠাত ঘটিল যৌন নিৰ্যাতনৰ ঘটনা। পুৱাৰ পৰা নিশালৈ চৰকাৰী কৰ্মচাৰীৰে জীপাল হৈ থকা জনতা ভৱনত এই খবৰ বিয়পি পৰাত হাহাকাৰ লাগিল চৰকাৰী বিষয়া কৰ্মচাৰীৰ মাজত। অসম চৰকাৰৰ হৃদপিণ্ড জনতা ভৱনত সেই জঘন্য ঘটনাটো সংঘটিত হৈছে। এগৰাকী মহিলাক শ্লীলতা হানিৰ চেষ্টা চলোৱা হৈছে। কেৱল এদিন দুদিন নহয়, বহু দিনৰ পৰা এগৰাকী চৰকাৰী বিষয়া, শীৰ্ষ পৰ্যায়ৰ বিষয়াৰ কামনাৰ বলি হ'বলগীয়া ধৰণৰ এক প্ৰকাৰ পৰিৱেশ সৃষ্টি হৈছিল। মই এই মুহূৰ্তত জনতা ভৱনৰ সন্মুখভাগত উপস্থিত আছোঁ আৰু যিটো বিশ্বস্ত আৰক্ষীৰ সূত্ৰৰ পৰা আমি সেই খবৰ লাভ কৰিছোঁ, দীৰ্ঘ সময় ধৰি শ্লীলতা হানিৰ সন্মুখীন হৈ অহা মহিলাগৰাকীয়ে অৱশেষত উপায়হীন হৈ আৰক্ষীৰ কাষ চাপিছে ন্যায় বিচাৰি। গৃহ বিভাগৰ লাজ লগা ঘটনা পালেগৈ দিশপুৰ থানা। ভুক্তভোগী মহিলা কৰ্মচাৰীৰ এজাহাৰত লাজ লগা বৰ্ণনা। ঘটনাত অভিযুক্ত আৰক্ষী বিষয়া শ্যাম মহন্ত। হয়, এইটো জনতা ভৱনৰেই ব্লক বিৰ দ্বিতীয় মহলাত বুধবাৰে দুপৰীয়া ঘটিছিল ঘটনাটো। পিছে ভুক্তভোগী মহিলাৰ লগত এটা নিৰ্লজ্জ কাণ্ডৰ মূল অভিযুক্তৰ কেমেৰাৰ সন্মুখত বিস্ফোৰণ। বুধবাৰে কি ঘটিছিল জনতা ভৱনত? মই গৈছিলোঁ, মই ছাৰক লগ কৰিব লাগিছিলোঁ, তাই তেতিয়া অকলে আছিলে। তাতে মই তাৰমানে আগতে অলপ দিনৰ আগতে তাইলৈ ফোন কৰিছিলোঁ, তাই একমাহ ডেৰমাহৰ আগত। তাই ফোনটো নধৰিলে, কল বেকো নকৰিলে। সেই কথাখিনিকে মই অলপ ক'লোঁ আৰু, বেয়াকে তই ইমান তোৰ হেৰি হ'ল নে ফোনটো কৰিলে ফোন নধৰ। তাৰপিছত আহিব টাইমত তোৰ কি ফোনটো ধৰিবি, ফোনটো কৰিলে ফোন ধৰিবি, এনেকৈ মই হাতত গাত ধৰিলোঁ। তাৰমানে গাত আপুনি টাচ কৰিছোঁ? টাচ কৰিছোঁ, কৰিছোঁ, কৰিছোঁ। তাৰপিছত তাই সেইটোকে চেলু ল'লে আৰু আগৰ কথা। জনতা ভৱন কাণ্ডৰ অভিযুক্তৰ বিস্ফোৰণ। কেছ দি দিলে। তাৰ লগতে থকা আৰু ৰাজীৱ দত্ত বুলি ল'ৰা এটা, সেই মোক ক'লে, মহন্ত তাই এনেকুৱা ধৰণৰ কৈছে, কি হৈছে? মই বোলো কি তাই এইটোতে ইমান হেৰি হ'লনে?
ঠিক আছে মই গৈ আছো গৈ মই কলোগে তো এবো ধৰি মেলি এটা থাকি নাথাকিবি বুলি কিয় এনেকে কৈছে ইমান বেছি লাষ্ট যোগাযোগ হৈছে আপোনাৰ লগত পিছত মই তাইক কৈ আহিছো নাই নাই মই আপোনাৰ এই আমুক কৰিম তামুক কৰিম মই কি কৰিম ঠিক নাই মই ৰঞ্জন দৈমাৰ এই ভতিজাৰ লগত বিয়া হৈছো মই আমুক তোমাৰ এনেকুৱা নকলো নিৰ্লজ্জকাণ্ডত কোন সঁচা কোন মিছা তেওঁৰ ভাষ্য শুনাইছোঁ সমগ্ৰ ঘটনা আৰক্ষীয়ে চালি জাৰি চাব তেওঁৰ বিৰুদ্ধে কি ব্যৱস্থা গ্ৰহণ কৰে সমগ্ৰ ঘটনাটো আপোচ নামলৈ উভতি আহে সেয়া নিশ্চয় সময়ত স্পষ্ট হৈ পৰিব ইতিমধ্যে ঘটনাক লৈ দিশপুৰ আৰক্ষী থানাত ৰুজু হৈছে 105/2024 নম্বৰৰ এক গোচৰ একমাত্ৰ নিউজ 18 অসম নৰ্থ ইষ্টৰ কেমেৰাৰ সন্মুখত ধৰা দিয়া অভিযুক্ত আৰক্ষী বিষয়া শ্যাম মহন্তৰ বিস্ফোৰণৰ পিছত কেনেদৰে ঘটনাৰ তদন্ত আগবাঢ়ে সেয়া লক্ষণীয় হ'ব গুৱাহাটীৰ পৰা দীপাংকৰ দাস নিউজ 18 অসম নৰ্থ ইষ্ট